বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই থলুৱা অসমীয়া সৰু মাছৰ ৰেচিপি কেইটামান দেখুৱাবলৈ ওলাইছোঁ। নিশ্চয় আপোনালোকে ভাল পাব। ভাল লাগে যদি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু নতুন ভিউৱাৰসকলে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সৰু মাছ লৈ লৈছোঁ, আৰু লৈছোঁ পচলা এনেদৰে কাটি, আদা অকণমান বেছিকৈ লৈ লৈছোঁ, এইটো এটা বেলেগ ৰেচিপিৰ কাৰণে। আৰু ইফালে এচামুচ সৰিয়হ, আদা, নহৰু, মচন্দৰী পাত, মান ধনিয়াৰ পাত, নৰসিংহৰ পাত, জলকীয়া এনেদৰে লৈ লৈছোঁ। কেৰাহীখনত তেল দি দিলোঁ, মিঠাতেল এক টেবুল চামুচৰ জোখত, আৰু দুটা শুকান জলকীয়া দি দিলোঁ। এতিয়া দিম সৰিয়হ কেইটামান। মোৰ ওচৰত বগা সৰিয়হহে আছে, সেইবাবে বগা সৰিয়হ দিছোঁ। সৰিয়হখিনি ফুটিবলৈ দিলোঁ। এতিয়া তাত পচলাখিনি দি দিম, আৰু ইয়াত জোখ অনুযায়ী নিমখ হালধি দি দিম মই। আপোনালোকেও নিশ্চয় পচলা খাই এয়া দিলোঁ খাৰ, কলখাৰ বা কলাখাৰ, আৰু গোটেইখিনি মিহলি কৰি দিলোঁ। অকণমান ডাঙৰ ডাঙৰকৈ কাটিছোঁ, খাৰ দিলে যিহেতুকে সিজিয়ে যাব, প্ৰায় সিজি আহিছে। বহুতে খাৰ দিলে হালধি ব্যৱহাৰ নকৰে, মই কিন্তু অকণমান কৰিছোঁ বেয়া নাপাব তাৰ বাবে। আৰু এতিয়া একেবাৰে সৰু সৰু যিখিনি মাছ মই আধা ভজা কৰি লৈছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ। বেছি কৰকৰীয়াকৈ ভজা নাই, এইখিনি দি দিছোঁ। অকণমান পানী দি ঢাকোন লগাই দিলোঁ। এতিয়া ইয়াত মই দুচামুচ চাউলৰ গুড়ি পানীৰে সৈতে মিহলাই পেলাই ইয়াত দি দিলোঁ। এইটোৱে বস্তুখিনি বান্ধ খোৱাত সহায় কৰিব। আৰু অকণমান পানী দি দিলোঁ। এতিয়া বেছি সময় নালাগে, হৈয়ে গৈছে মোৰ এইখিনি পচলাৰে সৰু মাছৰ এয়া এক জুতি। আমি সকলোৱে খাই ভাল পাওঁ নহয় জানো। এইবাৰ এক্সট্ৰাকৈ লোৱা যিখিনি বেলেগে লৈছিলোঁ আদা, সেইখিনি মই মিক্সিতে খুন্দি লৈছোঁ বা পেষ্ট বনাই লৈছোঁ। আদাৰে জাল দিয়া মাছ বুলি কওঁ আমি। আদা পিচি লোৱাখিনি দি দিলোঁ কেৰাহীখনত, তেল চেল দিয়া নাই বাৰু, আৰু তাত দি দিছোঁ পানী। ইয়াৰ এই ৰেচিপিটোত আৰু বেলেগে তেল ব্যৱহাৰ কৰা নহয়। বহুতে কেঁচা সৰু মাছ মানে নভজা সৰু মাছেই ইয়াতে ব্যৱহাৰ কৰে। মই অকণমান মাছখিনি ভাজি লৈছোঁ কম তেলত, নিমখ হালধি আন্দাজ মতে দি দিলোঁ, আৰু এতিয়া ইয়াত উতলিব লওঁতে মাছখিনি দি দিম। এই ৰেচিপিটো খাবলৈ বৰ সোৱাদ লগা হয়, আমি আদাৰে জাল দিয়া বুলি কওঁ দৰঙত। উতলিছে পানীখিনি, এতিয়া ইয়াত মাছখিনি দিব পৰা হৈছে। ছাইডত লাগি ধৰা আদা আৰু হালধিৰ মিশ্ৰণখিনি নমাই দিছোঁ আৰু মাছখিনি দি দিছোঁ। একেবাৰে সৰু সৰু দৰিকণা আৰু মোৱা মাছ এয়া আধা ভজাকৈ লৈছিলোঁ মই। বহুতে ইয়াতে কেঁচা মানে নভজা সৰু মাছো ব্যৱহাৰ কৰে, তেনেকৈ বেয়া নালাগে। এইখিনি এতিয়া উতলিবলৈ দিম, কিছু দেৰি উতলাৰ পিছতে এইখিনি হৈয়ে যাব। আপোনালোকেও এনেদৰে খাই নে কমেণ্টত জনাবচোন, আৰু যদি না খাই পোৱা নাই তেতিয়াহ'লে এবাৰ ট্ৰাই কৰি চাব। মই আৰু অকণমান মাছ দি দিলোঁ কাৰণ আমাৰ ঘৰৰ সকলোৰে এই ৰেচিপিটো বৰ পচন্দৰ। এটা কেঁচা জলকীয়া দি দিছোঁ, ইয়াতেও কলখাৰ অকণমান ব্যৱহাৰ কৰিব পাৰি, মই দিয়া নাই কাৰণ সৰু মাছ গেলি যাব পাৰে। এইবাৰ মই পাতত দিয়া মাছটো বনাম বুলি ভাবিছোঁ, তাৰ বাবে মই মচন্দৰী, মান ধনিয়া, নহৰু, আদা, নৰসিংহৰ পাত আৰু কেঁচা জলকীয়া যিটো পেষ্ট বনাইছিলোঁ সেই পেষ্টটো ইয়াতে দি দিছোঁ। এইখিনি মই মিক্সিতে পেষ্ট বনাইছোঁ, আৰু মিহিকৈ কুটি লোৱা পিঁয়াজ আৰু এটা ৰঙা জলকীয়া ইয়াত দিম। জলকীয়াটো বৰ্তমান নিদিওঁ, পিছত দি দিম। আৰু এই গোটেই মিশ্ৰণখিনি নিমখ হালধি আৰু মিঠাতেল, কেঁচা মিঠাতেল দি পেলাই মই অকণমান মিক্স কৰি ল'ম, ভালদৰে মিশ্ৰণটো প্ৰস্তুত কৰি লওঁ। পাতত দিয়া মাছ বিভিন্ন ধৰণে খাব পাৰি, অকল আদা নহৰু মিহি মিহিকৈ কুটি দি, পিঁয়াজ কুটি দি তেনেকৈও পাতত দিব পাৰি, ভোট জলকীয়াৰেও পাতত দিব পাৰি। মই অকণমান সৰিয়হো ইয়াতে ব্যৱহাৰ কৰিছোঁ কাৰণ মই এনেদৰেই ভাল পাওঁ খাবলৈ। নিমখ হালধি আন্দাজ মতে দিলোঁ। কেতিয়াবা এনেদৰেও ট্ৰাই কৰি চাবচোন যদি আপোনালোকে এনেকৈ খোৱা নাই। মই কলপাত কাটি আনি ৰ'দত 10 মিনিটমান সময় অলপমান লেৰেলাই লৈছিলোঁ। তেনেকৈ ল'লে কলপাতখিলা ছিগি নাযায় মাজতে। এইখিনি এতিয়া মই ভালদৰে মিশ্ৰণটো প্ৰস্তুত কৰি লৈছোঁ।
মাছত অকণমান পানী আছে আৰু তাতে মই যেতিয়া পেষ্টখিনি দিছিলোঁ তেনেকৈ অকণমান পানী দেখা গৈছে আৰু সেই পানীখিনিয়ে সিজাত সহায়হে কৰে, একো অসুবিধা নহয় তাৰ বাবে। এতিয়া মই কলপাত লৈ লৈছোঁ, এনেকৈ দীঘলীয়াকৈ দুখন মাজতো এনেকৈ লৈ লৈছোঁ আৰু তাত গোটেইখিনি মই দি দিম সৰু মাছৰ মিশ্ৰণখিনি। খাবলৈ বৰ সুস্বাদু, উপকাৰীও হয়। এই তিনিটা সৰু মাছৰ ৰেচিপি মই এটা ভিডিঅ'তে আনিলোঁ, বেলেগে বেলেগে কৰি থকা নাই, কাৰণ মই আমাৰ থলুৱা অসমীয়া জুতি সৰু মাছৰ তিনিটা জুতি বা ৰেচিপি মই ইয়াত দেখুৱাব খুজিছোঁ। সেইবাবে এনেদৰে মই প্ৰস্তুত কৰিলোঁ আৰু লগতে মোৰ দুপৰীয়াৰ থালিখনো ৰেডি হৈ গ'ল। এনেকৈয়ে ভাত দাইল মই বনাই থৈছোঁ, এইখিনি হ'লে খাব পৰা হ'ব। আৰু যিহেতুকে অকল মাছকে খাই থকা হ'ব সেইবাবে মই অকণমান আলু আৰু পটলৰ ভাজিও বনাই লৈছোঁ, দেখুৱাই আছোঁ আপোনালোকক। তাৰে আগত মই এইখিনি বনাই লওঁ। বনাই লওঁ মানে এইখিনি বনাবলৈ আৰু বিশেষ নাইয়েই, তাৱা এখন পাতি দি পেলাই তাত বহাই দিম খালি, বেছি সময়ো নালাগে, 15-20 মিনিটৰ ভিতৰত সিজি যায় ধুনীয়াকৈ। ডাঙৰ মাছো এনেকৈ খাব পাৰি, সৰু মাছৰো সোৱাদটো সুকীয়া। তাৱাখন অলপ বেছি গৰম হৈ গৈছে মোৰ, ইয়াত অকণমান পানী ছটিয়াই ল'ম বেলেঞ্চ হ'বলৈ গৰমটো। আৰু তাত এতিয়া মই কলপাতেৰে নুৰিয়াই লোৱা সৰু মাছখিনি বহাই দিম। সেয়া মই বহাই দিলোঁ আৰু ঢাকোন লগাই দিম। 5 মিনিটমানৰ মূৰে মূৰে অকণমান লুটিয়াই দিম। এইখিনিতে পুনৰ অনুৰোধ জনাইছোঁ, আমাৰ চেনেলটো যদি নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব প্লিজ, যিসকলে ছাবস্ক্ৰাইব কৰা নাই। আৰু আগৰ পৰা ছাবস্ক্ৰাইব কৰি এতিয়ালৈ আমাৰ লগত থকাসকলক বহুত ধন্যবাদ জনাইছোঁ আৰু আগলৈ আমাৰ লগতে থাকিব বুলি আশা কৰিছোঁ। এনেদৰে আমাক উৎসাহ যোগাই যাব যাতে আমি আগুৱাই যাব পাৰোঁ। সেয়া পুনৰ ঢাকনি গুচাই চাইছোঁ, হ'ব আৰু বেছি সময় নাই, হৈয়ে গৈছে চাগে। আৰু অকণমান সময় ঢাকোন লগাই থৈছিলোঁ মই। এয়া মোৰ পাতত দিয়া সৰু মাছ ৰেডি, চাওঁচোন কি হৈছে। এয়া ধুনীয়াকৈ সিজি গৈছে আৰু বৰ ধুনীয়া গোন্ধ এটা ওলাইছে কলপাত আৰু গোটেই মছলাখিনিৰ। ইয়াত আৰু অন্য মছলা ব্যৱহাৰ কৰিব প্ৰয়োজনে নাই, এনেকৈ ঘৰুৱা মছলাখিনি ব্যৱহাৰ কৰিলে হ'ল। অকণমান নেমু চেপি দিছোঁ মই, নেমু আগতেও চেপি ল'ব পাৰি, কল পাতত দিয়াৰ আগতে চেপি দিব পাৰি বা পিছতো এনেকৈ চেপি পেলাই মিহলি কৰি ল'ব পাৰি, ভাল লাগে তেতিয়া। বহুতে কণ বিলাহী ব্যৱহাৰ কৰে, বৰ্তমান মোৰ ওচৰত নাই বাবে ব্যৱহাৰ কৰা নাই। এতিয়া মই মোৰ দুপৰীয়াৰ থালিখন বা ভাতৰ সাজ দেখুৱাইছোঁ আপোনালোকক, পচলা আৰু সৰু মাছ দিলোঁ, তাৰপিছত আদাৰে জাল দিয়া মাছ, আৰু আছে পাতত দিয়া মাছ। পাতত দিয়া সৰু মাছে হওক বা ডাঙৰ মাছে হওক আমাৰ ঘৰৰ সকলোৰে বহুত প্ৰিয়। ভিডিঅ'টো এইখিনিলৈ চাই থকাৰ বাবে অশেষ ধন্যবাদ। পুনৰ আপোনালোক আটাইকে ধন্যবাদ জনাই আৰু আগলৈ আমাৰ লগত থকাৰ আশা কৰি মই এই ভিডিঅ'টোৰ এইখিনিতে সামৰণি মাৰিছোঁ। পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকৰ সন্মুখত উপস্থিত হ'মহি। টেক কেয়াৰ, বাই বাই।